আপোনালোকৰ বাৰু মনত আছেনে, মই বহুত ফূৰ্তিৰে এটা আপডেট দিছিলোঁ যে ব্লেছিৰ বেবিজ হৈছে বুলি। কিন্তু এতিয়া মই একোৱেই নজনোৱা হ'লোঁ, কাৰণ মই যেতিয়াই ছ'চিয়েল মিডিয়াত কিবা এটা ভাল আপডেট দিওঁ ন, মোৰ লগত বেয়া হয়ে। আই ডোণ্ট ন' ৱাই, কিন্তু হ'বই। ব্লেছিয়ে তিনিটা বেবিজ দিছিলে, যাৰ নাম আমি ৰাখিছিলোঁ ক্লেৰা, ক্ৰিষ্টেল আৰু কজমো। কিন্তু ব্লেছিৰ কি হ'ল, দুদিনৰ পাছতে তাই গাখীৰ ওলোৱা কমপ্লিট বন্ধ হৈ গ'ল, যাৰ কাৰণে দিন ৰাতি মই কষ্ট কৰি ৰাতি 3-4 বাৰ উঠি চিৰিঞ্জেৰে কপাহেৰে গাখীৰ খুৱাইছিলোঁ 3টা পোৱালিক। বহুত কষ্ট কৰিছিলোঁ। 2টা বেবিজ ক্ৰিষ্টেল আৰু কজমো সিহঁতি খাব পাৰিছিলে, কিন্তু ক্লেৰাই একেবাৰে খাব নোৱাৰা হ'ল আৰ্টিফিচিয়েল মিল্কটো। আৰু আমাৰ হাতত একো নাছিলে, ডক্টৰৰ হাততো একো নাই, কাৰণ বেবিজ বহুত সৰু, মেডিচিনছ একো দিব নোৱাৰি। আৰু ব্লেছিক যদিও দিয়া হৈছিলে মেডিচিনছ, কিন্তু মিল্কটো প্ৰডিউচ কৰিবলৈ টাইম লাগিব, আৰু ডক্টৰে কৈছিলে সেইকাৰণে যে ক্লেৰা হয়তো নাবাচিব। আৰু হয়, 10 দিনৰ দিনাখন তাই আমাক এৰি থৈ গ'ল। ব্লেছিয়েও এনেকৈ তাইক বহুত মৰম কৰিলে, এতিয়াও বহুত দুখ লাগে। আৰু বাছ এইটোৱে প্ৰে কৰোঁ, তাই য'তে আছে ভালে থাকক।